এয়া আকাশবাণী গুৱাহাটী ডিব্ৰুগড়। বাতৰি পঢ়িছো পুলক গগৈয়ে। দেশৰ কোভিড সম্পৰ্কীয় পৰিস্থিতি আৰু জনস্বাস্থ্য সেৱাৰ প্ৰস্তুতি পৰ্যালোচনাৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী সম্প্ৰতি এখন উচ্চ পৰ্যায়ৰ বৈঠকত মিলিত হৈছে। কেইবাখনো ৰাজ্যত কোভিডৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ প্ৰতি লক্ষ্য ৰাখি এই বৈঠকৰ আয়োজন কৰা হৈছে। বিগত সপ্তাহত কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে মহাৰাষ্ট্ৰ, গুজৰাট, তেলেংগানা, তামিলনাডু, কেৰালা আৰু কৰ্ণাটকত পৰীক্ষণ, চিনাক্তকৰণ, চিকিৎসা, প্ৰতিষেধক প্ৰদান আৰু কোভিড সম্পৰ্কীয় সঠিক আচৰণবিধি মানি চলাকে ধৰি পাঁচতৰপীয়া কৌশল অৱলম্বন কৰিবলৈ নিৰ্দেশ দিছিল। মন্ত্ৰালয়ে প্ৰকাশ কৰা মতে কেইখনমান ৰাজ্যত কোভিডৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত স্থানীয়ভাৱে এই ৰোগৰ সংক্ৰমণ হোৱাৰ শংকা আছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই গুৱাহাটীত আজি অৱসৰপ্ৰাপ্ত অংগনবাদী কৰ্মী আৰু সহায়িকাসকলৰ অৱসৰকালীন সাহায্য আঁচনি মুকলি কৰে। এই আঁচনিৰ অধীনত প্ৰথম পৰ্যায়ত 793 গৰাকী অংগনবাদী কৰ্মী আৰু সহায়িকাক আৰ্থিক সাহায্য প্ৰদান কৰা হয়। উল্লেখযোগ্য যে আঁচনি অনুসৰি 60 বছৰ বয়সত অৱসৰ গ্ৰহণ কৰা অংগনবাদী কৰ্মীসকলক 4 লাখ টকাকৈ, ক্ষুদ্ৰ অংগনবাদী কেন্দ্ৰৰ কৰ্মীসকলক 3 লাখ টকাকৈ আৰু সহায়িকাসকলক 2 লাখ টকাকৈ প্ৰদান কৰা হ'ব। অনুষ্ঠানত ভাষণ দি মুখ্যমন্ত্ৰী ডঃ শৰ্মাই কয় যে অনাগত দিনত অংগনবাদী কৰ্মী আৰু সহায়িকাসকলৰ আঁচনি অধিক শক্তিশালী কৰা হ'ব। বিগত বৰ্ষত 10,000 অংগনবাদী কেন্দ্ৰ নিৰ্মাণ কৰাৰ বিপৰীতে চলিত বছৰত নতুনকৈ 4,000 অংগনবাদী কেন্দ্ৰ স্থাপন কৰা হ'ব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে। আনহাতে এই অনুষ্ঠানতে 5 জন সুস্থ সবল শিশুক মুখ্যমন্ত্ৰীগৰাকীয়ে পুৰস্কাৰ প্ৰদান কৰে। মহিলা আৰু শিশু বিকাশ বিভাগৰ দ্বাৰা আয়োজিত আজিৰ এই অনুষ্ঠানত মন্ত্ৰী অজন্তা নেওগ, কেশৱ মহন্ত, পীযুষ হাজৰিকা আৰু নন্দিতা গাৰলোচা উপস্থিত থাকে। অসম আৰক্ষীৰ তদাৰকী আৰু দুৰ্নীতি বিৰোধী সঞ্চালকালয়ৰ এটা দলে আজি ৰাজ্যৰ 4 জন লোকক উৎকোচ লোৱাৰ অপৰাধত হাতে লোটে ধৰা পেলায়। দলটোৰ অভিযানত গুৱাহাটী পৌৰ নিগমৰ মুখ্য অভিযন্তা ইন্দ্ৰজিৎ বৰাক আমানতৰ ধন মুকলি কৰি দিয়াৰ বাবে গুচৰীয়াৰ পৰা উৎকোচ লোৱাৰ অপৰাধত হাতে লোটে ধৰা পেলোৱা হয়। আন এটা অভিযানত বৰপেটাৰ বাঘবৰ ৰাজচক্ৰৰ লাটমণ্ডল আজহাৰ আলী আহমেদক ভূমিৰ সীমা নিৰ্ধাৰণৰ বাবদ দাবী কৰা 20,000 টকা গ্ৰহণ কৰাৰ অপৰাধত গ্ৰেপ্তাৰ কৰা হয়। একেদৰে বিশ্বনাথ ৰাজচক্ৰৰ লাটমণ্ডল লগন বাছৱাৰক দাবী কৰা উৎকোচৰ ধন গ্ৰহণৰ অভিযোগত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে। সেই একেটা ৰাজচক্ৰৰ ভূমি লেনদেনৰ মধ্যভোগী ৰাজেশ তাঁতি নামৰ লোকজনে লাটমণ্ডলজনৰ সৈতে উৎকোচৰ ধন গ্ৰহণ কৰাৰ অপৰাধত আৰক্ষীয়ে হাতেলোটে ধৰা পেলাই গ্ৰেপ্তাৰ কৰে। ডিব্ৰুগড়ত পৰহিলৈৰ পৰা দুদিনীয়া কাৰ্যসূচীৰে G20ৰ গৱেষণা আৰু উদ্ভাৱন উদ্যোগ গোটৰ সন্মিলন অনুষ্ঠিত হ'ব। সন্মিলনখনৰ বাবে ডিব্ৰুগড় জিলা প্ৰশাসনে প্ৰস্তুতি সম্পন্ন কৰিছে। এই সন্মিলনত 19খন সদস্য ৰাষ্ট্ৰৰ লগতে 9খন অতিথি ৰাষ্ট্ৰৰ মুঠ 103গৰাকী প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিব। চৰাইদেউ জিলাৰ সোণাৰী বাগিচা আদৰ্শ অংগনবাদী কেন্দ্ৰত কালি জিলা পৰ্যায়ৰ পোষণ প্ৰচেক 2023 কাৰ্যসূচী অনুষ্ঠিত হয়। চৰাইদেউ জিলাৰ উপায়ুক্ত পল বৰুৱাই এই পোষণ প্ৰচেক কাৰ্যসূচী উদ্বোধন কৰে। এই অনুষ্ঠানত শিশু আৰু গৰ্ভৱতী মহিলাৰ পুষ্টিৰ বিভিন্ন দিশ সন্দৰ্ভত আলোচনা কৰা হয়। কমনৱেলথ গেমছত সোণৰ পদক জয় কৰা ভাৰতীয় বক্সাৰ নিতু ঘাংঘছে নতুন দিল্লীত অনুষ্ঠিত বিশ্ব মহিলা বক্সিং চেম্পিয়নশ্বিপৰ ছেমি ফাইনেলত প্ৰৱেশ কৰিছে। আজি অনুষ্ঠিত 48 কিলোগ্ৰাম ওজন শাখাৰ কোৱাৰ্টাৰ ফাইনেলত হাৰিয়ানাৰ 22বছৰীয়া বক্সাৰগৰাকীয়ে জাপানৰ মাটকা ৱাডাক পৰাস্ত কৰে। ছেমি ফাইনেলত প্ৰৱেশৰ সুবাদত নিতুৱে পদক নিশ্চিত কৰে। ইপিনে আজি নিশা 8 বজাত হ'বলগীয়া 75 কিলোগ্ৰাম ওজন শাখাৰ কোৱাৰ্টাৰ ফাইনেলত লাভলীনা বৰগোহাঁই মোজাম্বিকৰ এডচিন্দা ৰাডি গ্ৰামেনৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। 69 সংখ্যক ভাৰতৰত্ন লোকপ্ৰিয় গোপীনাথ বৰদলৈ ট্ৰফী ফুটবল প্ৰতিযোগিতা অহা 25 মাৰ্চৰ পৰা অনুষ্ঠিত হ'ব। এইবাৰ প্ৰতিযোগিতাখন গুৱাহাটী আৰু মঙলদৈৰ কৈকাৰাত অনুষ্ঠিত হ'ব। 25 মাৰ্চত মঙলদৈ, কৈকাৰা তৰুণ সংঘ আৰু বিজয়লক্ষ্মী পুথিভঁৰাল খেলপথাৰত হ'বলগীয়া উদ্বোধনী খেলখনত কলকাতাৰ BSS স্পৰ্টিং ক্লাবে ইউনাইটেড চিৰাং দুৱাৰ FCৰ বিৰুদ্ধে খেলিব। প্ৰতিযোগিতাৰ ছেমি ফাইনেল খেল দুখন 2 এপ্ৰিলত আৰু ফাইনেলখন 4 এপ্ৰিলত গুৱাহাটীৰ নেহৰু ষ্টেডিয়ামত অনুষ্ঠিত হ'ব। এইবাৰৰ প্ৰতিযোগিতাখনত 8টা দলে অংশগ্ৰহণ কৰিব। আমাৰ এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল।